Good morning everyone, welcome to my YouTube channel. Now with the lesson, my just hui tisu. So as this sobe Durga Puja first mane sthapan hobo to ami heba koribo ja amar golden club apnake gome pai ma golden club iman duniya ke decorate korise mor agor blog or apnake dekhai disu iman duniya ke decorate korise so aji finally ma Durga mane heba koribo ja amar mon to bahut bhal lagise sob nal koru bhal lagise bola so ja mane bahut bhal lagise comment box janai dibo. So, itia moi garden bolu ready hoy so, pani gorom korim bolu abiso. Hey, wale kosa ati bolu restart hoy gore. Hey, mai tio ase bahiror. Aar hey wale gari dia ase mane bija kapur bolu bahiror meli dia nai bolu. Amu baatro garden bokane moi ahilo aar gorom koriso. Aasan garden mar. So, my the dress pin wala baki ase eta hebolik sahilo mane ki pinde se mane tai both you know but time lage no ki pindim ki ni pinde bol mood ekdam sort out mane ta dikhai disu re moi kam ki pinde se hewali oh amar baire get cream lagai ase he bole puti dite khasun anar kuli kuri eh jeans lor wear koisa sasun yaar neya system front bhage re khasun কুটির ভালকে রেখা ধুনিয়া লাগছে কুটিটো তার লোক ম্যাচিং হয়েছে ডাঙর ডাঙর সরে লাগছে এবারি বেড়ে নাস জলদি উলা সো মই ফাইনালি বের করলো এইটু খাড়ো মানে ধুনিয়া লাগছে পিঙ্কটা বহুত তারপর এদিন আমার ব্লগতে দেখাই দিছিল মানে ইয়েলো স্যুট পিনে বলছে এই আমার ড্রেস আরো সো মই রেডি হলো এটা গইছো আর হেবা করব কারণ সব মানে তো বলো মন ভালো এনজয় করো So
মই এটা পূজা কৰিছো বাহিৰতে সাকি আৰু ধূপ জ্বলাই দিছো কাৰণ ভিতৰত মানে ইচ্ছা কৰা নাই 11:30 ৰ পৰা হ'ব বুলি কৈছিল আমি বাহিৰত মানুহক পূজা কৰিব দিছো তো আমি বাহিৰৰ পৰা পূজা কৰিছো আৰু ভিতৰত ভগৱান দুৰ্গা মা সেৱা কৰি পিনি বাহিৰত আমি সাকি আৰু ধূপ জ্বলাইছো আৰু ভগৱানক প্ৰাৰ্থনা কৰিছো যে আমি ভাল হৈ থাকিব লাগে আমাৰ ফেমিলি আমি সবৰে মানে এডিছো কৰিছে আৰু ছোৱালীজন লগ পাইছিলোঁ বেছি তাইও মানে সেৱা কৰিব ক'লে আহিছে তো তাকো লগ ধৰিলোঁ এডিছৰ ওচৰতে আছে তাই আমি সবে নিজৰ মতে পূজা কৰিছোঁ আৰু ভগৱানৰ আশীৰ্বাদ কৰিছোঁ যে আমাৰ মতে ভাল হৈ থাকিব লাগে আমাৰ ফেমিলিটো আৰু সবে যোনে মানে ভগৱানক আশা ৰাখিছে যে আমাক সবকে ব্লেছিং দিব লাগে ভাল হৈ থাকিব লাগে লাইফত গ্ৰথ হ'ব লাগে বুলি আৰু সবে কৰি আছোঁ আমি বাহিৰতে বহি পিনি আৰু এয়া মানে এতিয়া মানুহ ভিৰ হোৱা নাই কাৰণ বহুত কম মানুহ আহিছে মৰ্ণিং হয় আজি মানে এবছৰত আজি বুলি নহয় এবছৰত মানে বহুত লেটকৈ এবাৰ পূজাৰ টাইমটো পৰিছে 11:30 কৰিব বুলি আমাৰ গল্ডেন ক্লাবটো আপোনালোকক দেখাই দিছোঁ গল্ডেন ক্লাবটো কিমান ধুনীয়াকৈ বনাইছে বহুত মানে ভাল লাগিছে মানে নিজকে প্ৰাউড ফিল কৰিছোঁ যে আমি ইয়াৰে পালপতি ইয়াৰে মানুহ হয় বুলি এয়া মই এতিয়া চাকি জ্বলাব চেষ্টা কৰিছিলোঁ বাট তাৰপৰা বতাহ আহে যে সেইকাৰণে চাকিটো সিমান সোনকালে মানে নজ্বলে চ' মই ফাইনেলি জ্বলালোঁ আৰু ভগৱানক অৰ্পিত কৰিছোঁ যে ভালকৈ মই থাকিব লাগে আৰু হেপী হৈ থাকিব লাগে এতিয়া মানে আটোকাৰী ভগৱানৰ পৰা ব্লেছিং কৰিছোঁ যে এতিয়া মই ধূপ জ্বলাইছোঁ ধূপ জ্বলাই পিনি ভগৱানক সেৱা কৰিছোঁ যে ভাল হৈ থাকিব লাগে আৰু গ্ৰথ হ'ব লাইফত আৰু ভাল মানুহ হৈ থাকিব লাগে এয়া আমাৰ গল্ডেন ক্লাবত আপোনালোকো দেখাই দিছোঁ ইমান ধুনীয়াকৈ মণ্ডপটো বনাইছোঁ ন মোক বহুত ভাল লাগিছে এই ৰাউণ্ড মৰাই দিছোঁ এয়া গল্ডেন ক্লাবৰ ওচৰত নেক্সট দোকানকেইটা এয়া আমাৰ ৰাস্তা কিনাৰতে এই ইমান ধুনীয়াকৈ নাৱৰ লগত মানে আনকমন আৰু বহুত ধুনীয়া লাগিছে আমাৰ গল্ডেন ক্লাবৰ মানে আনকমন হেভি ইয়াৰ এই হেভালি এলিছ আৰু তাৰ ভাইটি ইয়াতে থিয় আছে মই ইয়াত ব্লকিং কৰি আছোঁ লৈ আছোঁ মানুহ অহা যোৱা কৰা বহুত কম মানুহ তাত পানী পেলাইছে কাৰণ বহুত ধূলি যে সেইকাৰণে মানে ৰাস্তা পালপতি ৰাস্তাবোৰ বহুত বেয়া হৈছে আজিকালি তো আমাৰ এৰিয়াটো মানে পূৰা কিবা শিলগুটি বালি এইবিলাক পেলাই থৈছে বাট খোজকাঢ়িলে বহুত ধূলি আহে তো সেইকাৰণে ইয়াতে মানে মণ্ডপৰ মানুহকেইটা পানী লগাই দিছে যাতে হওক মানে পূজা চূজা কৰি আহি পালোঁগৈ আৰু অকণমান ৰেষ্ট কৰাৰ পাছত এতিয়া মই ভাবিছোঁ ভাত চব্জি বনাই ভোক লাগে চালোঁ কাৰণ মাহঁতেও ৰাতিপুৱা সেৱা কৰিব গৈছে চিলাওঁতে তো আমি ইয়াতে চিলাওঁ তাতে কৰিলোঁ আৰু আচল পূজাটো 11:30 পৰা কৰিব বুলি কৈছে সেইকাৰণে আমি নিজে পূজা কৰি পিনি আৰু যেনেকৈ মানে পণ্ডিতটো গৈছে তেনেকৈ কৰি আহিছোঁ তো এতিয়া মোৰ ভোক লাগিছে ঘৰ আহি পালোঁ আৰু অলৰেডি আপোনালোকৰ কথা পাতি আছোঁ তো ভাবিছোঁ এতিয়া চব্জিকে বনামগৈ বুলি আপোনালোকৰ দেখাম মই কি চব্জি বনাম বনাই আছোঁ বহুত ভোক লাগিছে তাৰপিছত অকণমান পাছত এয়া হেৱালি বনাইছে লোকেল কুকুৰা এয়া মই দিবই বনাইছোঁ একদম বিনৰ লগত আলু বইল কৰি ইয়াম লাগে চাই মানে পুৰা ভোক লাগিছে আৰু আপোনালোকে মই ব্লগটো এণ্ড কৰিম বুলি ভাবিছোঁ চ' নিশ্চয় আপোনালোকৰ দুৰ্গা পূজা চেলিব্ৰেট কৰি আছে বোলা তাৰপিছত আপোনালোকে মোৰ চেনেলটো বহুত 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 লাভ দিব চাপৰ্ট কৰিব আৰু মই চেনেলটো প্লিজ চাপৰ্ট কৰিছোঁ বাই গাইছে বনাইছে